হ্যালো ফ্রেন্ডস, ওয়েলকাম টু মাই চ্যানেল। আপনার সকলকে মো চ্যানেল স্বাগত। আশা করো আপনাদের সকলে ভালে আছে, ময়ো ভালে আছো। আজি আপনার আগত আন এক ভিডিও লো। আজি মানেজনী বিয়া খাবলে যাব ওলাইছো। গতি মানে ভাবিছো যে মোরজনী বিয়াখন আপনার কেনেকৈনো কৰিছে দেখুৱাও। গতি আপনাদের চাই গৈ থাকক ভিডিওটো। ময়ো বিয়ালে রেডি হওঁ যেহেতু এতিয়ালৈকে রেডি হোৱা নাই। বিয়া ঘর পালোহি, সুমায় এটা সুন্দরক গণেশ মূর্তি থৈছে, লগতে এখন সুন্দরক রাখিছে প্রি ওয়েডিং ফটো। বহুত ধুনিয়া লাগিছে দুইজনকে। এয়া লাইটিং সিস্টেম আপনাদের দেখবলে পাইছে, সুন্দরক ডেকোরেশন করেছে সবতে লাইটিং, কেয়ার লাইটিং বহুত ভাল লাগিছে দেখবলে। লগৰখিনি যিহেতু বহুত দিনৰ মূৰত লগ পাইছোঁ, গতি বহুত কথা ওলাইছে। হাই, বহুত বেছি ভাল লাগিছে লগ পাই। হাই, হেল্ল'। এয়া আমাৰ সবচে ধুনীয়া ছোৱালীজনী। এয়া বাহিৰত দুইজনৰ কি কথা ওলাইছে নাজানো, নতুনকৈ চিনাকি কৰাই দিলোঁ। এয়া মোৰ লগৰজনীৰ হাজবেণ্ড আৰু মোৰ মিষ্টাৰ। মোৰ লগৰ দেই, এয়া আমাৰ ক্লাছমেট। এতিয়া বলক এই বিহুযোৰা চাই লওঁ। এই বিহুযোৰা বিয়ালৈ নিমন্ত্ৰণ কৰি অনা হৈছিলে। তেওঁলোকে তেওঁলোকৰ নৃত্য প্ৰদৰ্শন কৰি আছে সুন্দৰকৈ, আপোনালোকেও চাই থাকক। বিহু দেখি নাচো নাচো লাগি গৈছে, কিন্তু কি কৰিম, ভিডিঅ' কৰি আছোঁ। মোৰ লগৰ কেইজনী সেই চুকৰ ফালে পূৰা নাচিছে, মোৰ উপায় নাই আৰু, ভিডিঅ' কৰিবই লাগিব, গতিকে ৰখি আছোঁ আৰু। এইবাৰ আমি খাবলৈ আহিলোঁ। ইয়াতে এটা নতুন বস্তু এটা দেখুৱাম, আপোনালোকে দেখিছেনে, ইয়াত মহিলাৰ এটা গ্ৰুপে বনোৱা খাদ্য আৰু বিলনীয়া তেওঁলোকে নিজেই হৈছে। সুন্দৰকৈ এযোৰ কাপোৰ পিন্ধি আহিছে। এবাৰ লাইনত লাগি আছোঁ, বেছি কথা নকওঁ। তেওঁলোকে এটা ভাল পদক্ষেপ লৈছে, আশা কৰোঁ তেওঁলোকে আৰু আগুৱাই যায়। এক নং গোলাই জুহাল গ্ৰুপ। খাই বৈ যাব ওলালোঁ।
এতিয়া সোমায়ে এখন পান দোকান আৰু পুচকা দোকান আছিলে, ক'বলৈ পাহৰি গৈছিলোঁ। গেটৰ বাহিৰত আকৌ লগৰ এজন লগ পালোঁ, একেলগে পঢ়িছিলোঁ। তেন্তে আজিলৈ আহোঁ। আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব।